হেল্ল' এভৰিৱান, কি খবৰ সকলোৰে? আকৌ এটি নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি বনাবলৈ লৈছোঁ এডাল হেয়াৰ ক্লিপ, হেয়াৰ বৌ বুলিও ক'ব পাৰে। বৌ ষ্টাইলত এডাল হেয়াৰ ক্লিপ বনাবলৈ লৈছোঁ। যিহেতু এই হেয়াৰ ক্লিপডাল আজিকালি ছোৱালীবোৰে খুবেই ভাল পায় আৰু ভালো লাগে অৱশ্যে। আজিকালি যিকোনো ধৰণৰ এনেকুৱা ফ্ৰক বা ডিজাইনাৰ ড্ৰেছসমূহৰ লগত এই ক্লিপডাল লগালে খুবেই ধুনীয়া লাগে। গতিকে আজি মই ট্ৰাই কৰিলোঁ এডাল তেনেকুৱা ধৰণৰ হেয়াৰ ক্লিপ। এম্ব্ৰইডাৰী কৰি হেয়াৰ ক্লিপডাল বনাম আচলতে মই। এয়া প্ৰথমে মই এনেকৈ মই ছাটিন কাপোৰ লৈ লৈছোঁ, ব্লেক কালাৰ ছাটিন কাপোৰ লৈছোঁ আৰু ইয়াতে মই এনেকৈ এম্ব্ৰইডাৰী কৰি ল'ম। প্ৰথমে এনেকৈ অকণমানিকৈ এটা ডিজাইন মই এনেকৈ বনাই লৈছোঁ। এনেকৈ মই এম্ব্ৰইডাৰীটো কৰা হোৱা পাছত এনেকৈ মই দুটুকুৰা এনেকৈ কাপোৰ মই এটুকুৰা অকণমান সৰুকৈ আৰু এটুকুৰা অকণমান ডাঙৰকৈ এনেকৈ কাটি ল'ম। প্ৰথমে মই সৰু টুকুৰা নিজৰ মতে এনেকৈ মই কাটি লৈছোঁ, এটুকুৰা সৰুকৈ আৰু এটুকুৰা অকণমান দীঘলকৈ কাটি লৈছোঁ। এতিয়া আহক মোৰ মেচিনটোৰ ওচৰলৈ যাওঁ। যিহেতু এতিয়া মই এই কাপোৰ দুটুকুৰা এনেকৈ চিলাই ল'ম আৰু চিলাওঁতে এটা কথা মন কৰিব, এনেকৈ আমি দুফালে চিলাই ল'ম আৰু এফালে তলফালে আমি অকণমান মাজত ঠাই এৰি দিম। যিহেতু কাপোৰ টুকুৰা আমি ওলোটা ছাইডে চিলাম, যেতিয়া আমি চিধা কৰিম তাৰ বাবে অকণমান ঠাই ৰাখিব লাগিব। আপোনালোকে চাই যাওকচোন ভিডিঅ'টো, তেতিয়া নিশ্চয় গম পাব মইনো এই কেনেকৈ বৌডাল বনালোঁ। এয়া দেখিছেনে? এতিয়া মই চিলাই হোৱা পাছত এই সৰু যি টুকুৰা মই সৰুকৈ চিলাই লৈছিলোঁ, সেই টুকুৰাটো মই এতিয়া চিধা কৰি লৈছোঁ। এয়া দেখিছেনে? মোৰ ডাঙৰ টুকুৰাটো চিলাই হৈ গ'ল। এতিয়া এই টুকুৰা মই চিধা কৰি ল'ম। এতিয়া মই এনেকৈ চুককেইটা, যিহেতু এনেকৈ চুককেইটা মিলাই ল'লে ভাল হয়, গতিকে মই এনেকৈ কেঁচি এখনৰ সহায়েৰে এনেকৈ চুককেইটা উলিয়াই লৈছোঁ। এতিয়া দেখিছেনে? এই দুইটা পাৰ্ট মই এনেকৈ জইন লগাই দিম আৰু ৰেডি হৈ যাব এডাল মৰম লগা হেয়াৰ বৌ। এতিয়া চাই যাওকচোন ভিডিঅ'টো আগলৈকে, নিশ্চয়কৈ গম পাব মইনো এই মৰম লগা হেয়াৰ বৌডাল কেনেকৈ বনালোঁ। আৰু আজিৰ ভিডিঅ'টো যদিহে ভাল পায় তেনেহ'লে এটা লাইক আৰু শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।
এতিয়া কি কৰিম জানেনে? এয়া দেখিছেনে? ইয়াতে যিহেতু চুলিত লগাবৰ বাবে এডাল ক্লিপ বা ৰাবাৰ এনেকৈ লগাই দিব লাগিব। মই যিহেতু ইয়াত ক্লিপ লগাম, গতিকে ইয়াত মই এনেকৈ এটুকুৰা কাপোৰেৰে এনেকৈ ইয়াতে লগাই দিলোঁ। এইডাল দেখিছেনে? মই এনেকৈ ক্লিপডাল ইয়াতে লগাই দিম আৰু লগাই দিয়াৰ লগে লগে এডাল মৰম লগা হেয়াৰ বো ক্লিপ ৰেডি হৈ যাব। এয়া দেখিছেনে? ৰেডি হৈ গ'ল আমাৰ হেয়াৰ বো।